নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনালোকক সদৌকে ৰিচেণ্ট কাৰণ এফেয়াৰ মিনি অফাট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টোত আপোনালোকৰ লগত এখন আলোচনা কৰিম এ পি এছ চি ফলৰ পৰা এখন ৰিক্ৰুইটমেণ্ট নটিছ আছে সেই নটিছখনৰ বিষয়ে আলোচনা কৰিম এই নটিছখনত বহুতকেইটা ভেকেঞ্চি আপোনালোকৰ কাৰণে ওলাইছে ইয়াত আপোনালোকে গ্ৰেজুৱেশ্যন থকা হ'লে আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰিব পাৰিব লগতে ইয়াত লাষ্ট ডেটটো আছে ষোল্ল ছয় দুহেজাৰ বিছলৈকে ইয়াত লাষ্ট ডেটটো আছে আপোনালোকে অফিচিয়েল ন'টিছখন আপোনালোকে মই আপোনালোকক অলপ সময় পিছত দেখাই দি আছোঁ ইয়াত চাব দৰমাহবোৰৰ বহুত বেছি দৰহ আছে ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰলৈকে মাহী দৰমহা আপোনালোকে বুলি এডভাৰটাইজমেণ্টটোত কৈছে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে গোটেই ভিডিঅ'টো শেষলৈকে চাওক গোটেইখিনি কথা ভালদৰে গম পাব আৰু এতিয়ালৈকে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে যদি বেলেগ অনুষ্ঠান বেলেগ নহ'ব নটিফিকেশ্যনটো অন কৰি ল'ব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ গতিকে বলক এতিয়া আমি অফিচিয়েল ন'টিছটো চাই লওঁ চ' বন্ধু বান্ধৱীসকল এই ন'টিছখন চাওক এ পি এছ চিৰ ফালৰ পৰা ছয় মেৰ দিনাখন আহিছিলে ইয়াত আপোনালোকে চাব ইয়াত কৈছে যে ইন এইটো এইখন হ'ল এনেণ্ডাম এনেণ্ডামখনত কি কৈছে যে এডভাৰটাইজ নম্বৰ ছয় টু থাউজেণ্ড ঊনৈছত কেইটামান প'ষ্ট আছিলে সেই প'ষ্টকেইটাত কিমানটা পষ্ট আছিলে ওৱান ফিফটি ছিক্সটা ট'টেল পদ আছিলে সেই ওৱান ছিক্স ফিফটি ছিক্সটা পদৰ লগত আৰু নতুনকৈ এশ চাৰিটা পদ যোগ দি কেনে এম এম এন ডেৰ নাম দামখন উলিয়াইছে গতিকে আপোনালোকে চাওক আগতে এড এডভাৰটাইজ নম্বৰ ছিক্স টু থাউজেণ্ড নাইনত ওৱান ফিফটি ছিক্সটা পদ আছিলে আৰু সেই পদত ট'টেল একশ আৰু চাৰিটা যোগ কৰি কিনে ট'টেল কিমান হ'ল দুশ ষাঠিটা পদ হ'ল দুশ ষাঠিটা পদৰ কাৰণে এতিয়া ৰিক্ৰুইটমেণ্টটো বিচাৰিছে আৰু এই এম এন ডা এখন ওলাইছে এশ চাৰিটা পদৰ কাৰণে গতিকে এই বনাই গ'ল ইয়াত চাওক আপোনালোকে যি এশ চাৰিটা পদ এশ চাৰিটা পদত ইউ আৰ কেটেগৰীৰ কাৰণে আছে ফিফটি ফ'ৰটা তাৰপিছত ৰিজাৰ্ভেশ্যন আছে ঊনৈছটা ঠিক তে ঠিক তেনেকৈ অ' বি চি এম অ' বি চিৰ কাৰণে আছে বাইছটা আৰু ৰিজাৰ্ভেশ্যন সাতটা আছে এছ টি প্লেনৰ কাৰণে আছে এছ টি হিলছৰ কাৰণে আছে এছ চিৰ কাৰণে আছে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে আৰু ট'টেলটো আপোনালোকে ইয়াত এশ চাৰিটা বুলি গম পালে গতিকে বন্ধ হৈ গ'ল ইয়াত আপোনালোকে অঁ এপ্লাইটো কেনেকৈ কৰিব এই গোটেইখিনি কথাটো আগৰ যিখন এডভাৰটাইজমেণ্ট আছিলে সেই এডভাৰটাইজমেণ্টখন দি দিছে মই সেই এডভাৰটাইজমেণ্টত আপোনালোকক অলপ পিছত কৈ আছোঁ কেনেকৈ কৰিব এতিয়া চাওঁ আপোনালোকে এই যিটো এশ চাৰিটা পদৰ গান আৰু নতুনকৈ ৰিকুইটমেণ্টটো বিচাৰিলে ইয়াত লাষ্ট ডেটটো আপোনালোকে চাওক ষোল্ল ছয় দুহেজাৰ বিছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব গতিকে ইয়াত আপোনালোকে চাওক আগতে যিসকলে এপ্লাই কৰিছে মানে যি ওৱান ফিফটি ছিক্সটা পদৰ কাৰণে যিসকলে এপ্লাই কৰিলে তেওঁলোকে আৰু নতুনকৈ এপ্লাই কৰিব দৰকাৰ নাই তেওঁলোকে আগৰ এপ্লিকেশ্যনটোৱে হৈ যাব বুলি কৈছে গতিকে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে এ পি এছ চিৰ যিটো ৱেবছাইট আছে ৱেপিএছ চিৰ ৱেবছাইট ডাইৰেক্ট ৰিকুৱাইটমেণ্টত আপোনালোকে দিয়াৰ নিউ ফৰ্ম বুলি এখন পাব সেই ফৰ্মখন আপোনালোকে লৈ প্ৰিণ্ট আউট লৈ কেনে সেইখন ফিল আপ কৰি জমা দিব লাগিব গতিকে এতিয়া চাওক আমি চাওঁ নহয় কিমান কোৱালিফিকেশ্যন কিমান বয়সৰ লিমিট সেইবোৰ আগৰ যিখন এডভাৰটাইজমেণ্ট আছে সেইটোত দি দিছে সেইটো সেইটো অকণমান চাই লওঁ চ' বন্ধু বন্ধ হৈ গ'ল এইটো চাওক এডভাৰটাইজ নম্বৰ ছিক্স টু থাউজেণ্ড নাইণ্টিনি উলিয়াই ল'লোঁ টু থাউজেণ্ড নাইণ্টিনতে আছিলে এইটো নাইণ্টিনত ওৱান ফিফটি ছিক্সটা পদৰ পদ আছিলে টোটেল এতিয়া আৰু এশ চাৰিটা জোকাৰি দুশ ষাঠিটা পদ কৰিলে ইয়াত চাওক আপোনাৰ পদবোৰ হ'ল এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিলৰ কাৰণে এচিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিৰ কাৰণে আপোনালোকৰ এই পদকেইটা আছিলে ইয়াত চাওক আপোনালোকে আগত যি ওৱান ফিফটি ছিক্সটা পথ ইয়াত কেটেগৰী ৱাইজ পাক কৰি দিয়া আছে ক'ত কিমানটা আছে তাৰপিছত আপোনাৰ দৰমহাটো চাওক দৰমাহটো বহুতেই বেছি ত্ৰিছ হাজাৰৰ পৰা এক লাখ দহ হাজাৰ টকালৈকে দৰমহা আৰু গ্ৰেড পে'টো বাৰ হাজাৰ সাতশ টকালৈকে আপোনালোকৰ গ্ৰেড পে' আছে প্লাছ আদাৰ এলায়েছ আপোনালোকৰ গভমেণ্টৰ ফালৰ পৰা যিবোৰ দিয়ে ৰুল হিচাপত সেইবোৰ আছে গতিকে আপোনাৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া ইলিজিলিটিৰ ক্ৰাইটেৰিয়া আপোনালোকে কি হ'ব লাগিব বেচেলৰ ডিগ্ৰী হ'ব লাগিব কি হ'ল চিভিল ইঞ্জিনিয়াৰিঙত চিভিল ইঞ্জিনিয়াৰিং যদি আপোনালোকৰ বি ই কৰা আছে বি টেক কৰা আছে তেনেহ'লে আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব আৰু লগতে যদি আপোনালোকৰ পাৰ্ট এ আৰু পাৰ্ট বি এ এম ই আই ই মানে এইকেইটাত এছ'চিয়েট মেম্বাৰ ইঞ্জিনিয়াৰিং এছ'চিয়েট মেম্বাৰশ্বিপ এক্সামিনেশ্যন অফ ইন ইনষ্টিটিউচন অফ ইঞ্জিনিয়াৰ্ছ মানে এইটোত যদি আপোনালোকে পাৰ্ট এ আৰু পাৰ্ট বি কিবা কৰা থাকে এইটো মোক ভালদৰে গম নাপাব পাৰোঁ যদি এইটো আপোনালোকে কৰা থাকে এপ্লাই কৰিব পাৰিব গতিকে পুনৰ দৰে গ'ল এইটো আছিলে এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ কাৰণে আৰু ইয়াত চাওক বয়সৰ সীমাটো আছিলে একৈছ বছৰৰ পৰা আইত্ৰিছ বছৰৰ ভিতৰত আপোনালোকৰ বয়সৰ সীমাটো আছে আৰু পাঁচ বছৰ ৰিলেক্সেশ্যন এছ টি এছ চিৰ কাৰণে অ' বি চিৰ কাৰণে তিনি বছৰ ৰিলেক্সেশ্যন যিটো থাকে আৰু পাৰ্চন উই ডিচেবিলিটিৰ কাৰণে দহ বছৰ ৰিলেক্সেশ্যন যিটো মানে গভমেণ্টৰ ৰোল হিচাপত থাকে সেইটো হিচাপত আছে গতিকে আপোনালোকে গম পালে যে আৰু আগৰ যিটো এডভাৰ্টাইজমেণ্ট আছিলে আগৰ এডভাৰটাইজমেণ্টটো জুনিয়ৰ এটিষ্টেণ্টৰ পদৰো আছিলে চিভিলৰ কাৰণে কিন্তু এই নতুন যিটো এক এম এম এন দাম দিলে সেইটোত অকল এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ কাৰণেহে দিছে গতিকে আপোনালোকে চাই ল'ব এবাৰ এইখিনি আছিল কথা আপোনালোকে এপ্লাইটো কৰক কৰিলেও মই ক'লেও মই আগতে কেনেকৈ কৰিব লাগিব অনলাইন এপ্লাই অফলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি পঠাব লাগিব ক'লৈ পঠাব লাগিব ডেপুটি চেক্ৰেটাৰী আছাম জৱাহৰনগৰ খানাপাৰা গুৱাহাটী টুৱেণ্টি টু এই এড্ৰেছটোলৈকে আপোনালোকে এপ্লিকেশ্যনটো পঠাব লাগিব গতিকে আৰু ইয়াৰ লগতে আপোনালোকৰ ট্ৰেজাৰী চালান এখন কাটিব লাগে ট্ৰেজাৰী চালানখন জেনেৰেলৰ হ'লে দুশ পঞ্চাছ টকাৰ এছ টি এছ চি অ' বি চিৰ হ'লে এশ পঞ্চাছ টকাৰ আৰু বি পি এলৰ চাৰ্টিফিক কেণ্ডিডেট হ'লে আপোনালোকে বি পি এল যদি কাৰ্ড থকা হয় তেনেহ'লে আপোনাৰ এপ্লিকেশ্যন কোনো ট্ৰেজাৰী চালান কাটিব নালাগে গতিকে বন্ধু বান্ধৱাল এইখিনিয়ে আছিল কথা এইখিনি যদি আপোনালোকে ভিডিঅ'টো ভাল ভাল